নমস্কাৰ লোকসকল, চব আছিল নতুন এটা ফিল্ডত য'ত আপোনালোকক যিমানবিলাক নেকি ল'ৰা ছোৱালী আছিল অসমৰ প্ৰায়ভাগে হয়তো এপ্লাই কৰিছিল GDSত, যিটো নেকি ইণ্ডিয়ান পোষ্ট অফিচত হয়। তো ইণ্ডিয়ান পোষ্ট অফিচত যিটো ৰিকুৱাৰমেণ্ট ওলাইছিল দুবাৰকৈ অনলাইন হৈ গ'ল। তো তাত GDSৰ বাবে যিটো নেকি অনলাইন পোষ্ট ওলাইছিল, তাতে যিসকলে নেকি এপ্লাই কৰিছিল তেওঁলোকৰ বাবে আটাইতকৈ সুখবৰ হিচাপে ক'ব লাগিব যে এখন নতুনকৈ ষ্টেটৰ ৰিজাল্ট ইতিমধ্যে ডিক্লেয়াৰ কৰা হৈছে। তো মহাৰাষ্ট্ৰ, তাৰপিছত বিহাৰ, এইবিলাকৰ ৰিজাল্ট ইতিমধ্যে ডিক্লেয়াৰ কৰি দিয়া হৈছে। তো খুব সোনকালে যোৱাকালি ৰিজাল্ট ডিক্লেয়াৰ কৰিছে। তো অতি সোনকালে যিখন নেকি আমাৰ অসম 919টা পোষ্ট আছিল অসমৰ বাবে, তো তেওঁলোকৰ ৰিজাল্ট এই সপ্তাহৰ ভিতৰত প্ৰায় 7-8 তাৰিখৰ ভিতৰত ৰিজাল্ট তেওঁলোকৰ আশা কৰিব পাৰে, এক্সপেক্ট কৰিব পাৰে যে 7-8 তাৰিখৰ ভিতৰত তেওঁলোকৰ ৰিজাল্ট ঘোষণা হ'ব পাৰে। আসাম অসমৰ যিখিনি নেকি ল'ৰা ছোৱালী আছিল, অসমৰ যিখিনি নেকি কেণ্ডিডেট আছিল, তেওঁলোকৰ বাবে দুবাৰকৈ যিখিনি নেকি অনলাইন হৈ গ'ল ইতিমধ্যে আপোনালোকে গম পায়। তো ডেছক্ৰিপশ্যন বক্সত লিংক আছে, আপোনালোকে চাব পাৰিব। মোৰ যিটো অফিচিয়েল ছাইট হয় তাতে আপোনালোকে মেৰিট লিষ্ট তথা আপোনালোকৰ যিখন নেকি ৰিজাল্টৰ PDF যেতিয়াই আপলোড হ'ব তেতিয়া ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ আপোনালোকে মোৰ অফিচিয়েল ছাইট ভিজিট কৰিব। ভিজিট কৰিলে আপোনালোকে তাতে ডাইৰেক্টলি ৰিজাল্ট আৰু তাৰ উপৰিও যিখন নেকি আপোনালোকৰ মেৰিট লিষ্ট ডাইৰেক্টলি থাকিব, আপোনালোকে চাব পাৰিব। তলত থাকিব ডেছক্ৰিপশ্যন বক্সত, লগতে যিটো নেকি আসাম পোষ্ট অফিচ, এইখিনিয়ে ভাল খবৰ বুলি ক'ব লাগিব। তো 7-8 তাৰিখৰ ভিতৰত আপোনালোকে এক্সপেক্ট কৰিব পাৰে ৰিজাল্ট ডিক্লেয়াৰ হোৱাৰ কথা। তো এইখিনি আছিল চিম্পল প্ৰচেছ, যিহেতু মহাৰাষ্ট্ৰৰ ৰিজাল্ট কেইদিনমান আগত ৰিজাল্ট আণ্ডাৰ প্ৰচেছ দেখুৱাইছিল। তো ঠিক তেনেদৰে যোৱাকালি ৰিজাল্ট ডিক্লেয়াৰ কৰা হ'ল, ঘোষণা কৰা হ'ল। তো ঠিক তেনেদৰে অসমৰো 919টা পোষ্টৰ ৰিজাল্টো এতিয়া বৰ্তমান আণ্ডাৰ প্ৰচেছ দেখুৱাই আছে, কিন্তু অতি সোনকালে 7-8 তাৰিখৰ ভিতৰত আপোনালোকৰ ৰিজাল্টসমূহ ডিক্লেয়াৰ কৰি দিয়া হ'ব। তো যিখিনি নেকি বন্ধু বান্ধৱী আছিল মেট্ৰিকত 90-80 পোৱা, তো তেওঁলোকে আশা কৰিব পাৰে। লগতে যিখিনি নেকি ল'ৰা ছোৱালীৰ এটা আটাইতকৈ ভাল খবৰ বুলি ক'ব লাগিব, এটা সোণালী সুযোগ, তো যিখিনি নেকি কেণ্ডিডেটৰ মেট্ৰিকত 10th যিসকলৰ নেকি ইলেক্টিভ ছাবজেক্ট কম্পিউটাৰ আছিল, কম্পিউটাৰ যিখন নেকি ইলেক্টিভ ছাবজেক্ট হয়, তো 10th মেট্ৰিকত যিমানবিলাকৰ নেকি কম্পিউটাৰ আছিল ইলেক্টিভ ছাবজেক্ট হিচাপত, তো তেওঁলোকে মেক্সিমাম আশা কৰিব পাৰে। কাৰণ যিমানবিলাক নেকি বাকী যিমানবিলাক ৰাজ্যত আছে, তো মেক্সিমাম ৰাজ্যতে যিমানবিলাক নেকি ল'ৰা ছোৱালী আছে 10th ভাল মাৰ্কছ, ধৰক 80-90 তাৰ উপৰিও তেওঁলোকৰ যিবিলাক নেকি ইলেক্টিভ ছাবজেক্ট কম্পিউটাৰ পোৱা গৈছিল, তো তেওঁলোকক বেছি প্ৰিফাৰেঞ্চ দিয়া হৈছে। তো ঠিক তেনেদৰে যিমানখিনি ল'ৰা ছোৱালী 80-90% পোৱা মেট্ৰিকত আছে, তাৰ উপৰিও তেওঁলোকৰ যদি কাৰোবাৰ 10th যদি আপোনালোকৰ কম্পিউটাৰ ছায়েন্স আছে, কম্পিউটাৰ ইলেক্টিভ ছাবজেক্ট আছে, তেতিয়াহ'লে তেওঁলোকে আশা কৰিব পাৰে ডেফিনেটলি তেওঁলোকৰ মেৰিট লিষ্টত নাম অহাটো। তো এইখিনি আছিল সুখবৰ বুলি ক'ব লাগিব। তো সেইটো লাইক কৰিব, কমেণ্ট কৰিব, যিমান পাৰে চেনেলটো ছাবস্ক্ৰাইব কৰিব।